ভোটযুদ্ধৰ পূৰ্বে মুখ চুপতি ৰণ প্ৰত্যাহ্বানৰ ৰাজনীতিত কংগ্ৰেছ বিজেপি সাংসদ গৌৰৱ গগৈ বনাম মন্ত্ৰী পীযুষ হাজৰিকা দুই ৰাজনৈতিক নেতাৰ মুখ চুপতিৰ পটভূমি নগাঁও লোকসভা সমষ্টি কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ মতে নগাঁও কিয় 14টা লোকসভা সমষ্টিতে থৰক বৰক বিজেপিৰ ভেটি যাৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণক ব্ৰহ্মাস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে শাসকীয় দলটোৱে মই কৈছো তেলনকো মানে পৰাজয় পৰা ভয় খায় তেলনকে গুটে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে তেওঁ 14টা সমষ্টি যে বেয়া হ'বলৈ গৈছে এই কাৰণে লোকসভা নিৰ্বাচনৰ 7 মাহ পূৰ্বে তেলনকে delimitation কৰিলে তেলনকে পঞ্চায়ত নিৰ্বাচনৰ যে তেলনকৰ বেয়া ফলাফল হ'ব সেই কাৰণে delimitation কৰিছে যাৰ ফলত এটা পঞ্চায়ত নিৰ্বাচনটো আমাৰ আহা মাহত পঞ্চায়ত প্ৰতিনিধিসকলৰ টাৰ্ম হেক হ'ব কিন্তু পঞ্চায়ত নিৰ্বাচনৰ কাৰণে তেলনকৰ তৈয়াৰী নাই কেহতিয়া নিৰ্বাচনী ফলাফলৰ উদাহৰণ ডাঙি ধৰি কংগ্ৰেছৰ কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিজেপি নেতাজনৰ মতে মুছলমান ভোটৰ বাবে নগাঁও সমষ্টিতে কংগ্ৰেছৰ গৌৰৱ গগৈ আৰু পদুত বৰদলৰ মাজত লাগিছে খোৱা কামুৰা অন্য সমষ্টিত ৰূপহীহাট ঢিং লাহৰিঘাটৰ দৰে ভোটাৰ নাই বুলি মন্তব্য পীযুষ হাজৰিকাৰ যেহেতু ঢিং ৰূপহী এতিয়া কাজিৰঙাত নাই যাক ভোট দি ৰাখিছিল তেওঁটো পলালে নগাঁৱলে গতিকে ক্যান্ডিডেটে যেতিয়া পলালে সাংগঠে যেতিয়া পলালে তাৰ পিছত কিবা লাভ আছে নেকি আমি জিকিম বহুলা গুটৰ ব্যৱধানত জিকিম 3 তাৰিখৰ যে ঢুলটো যে পাতি আছে ফটাই আছিলে 3 তাৰিখৰ ৰিজাল্টৰ ঢুল এটা ফাটি বজাই আছিলে ঢুলটো পাতি গল এটা কোনে কংগ্ৰেছত যোগদান কৰে লিষ্টখন খনকালে দিবলৈকে আহ্বান জনাইছে ইফালে অন্য নিৰ্বাচনক লৈ হগনে খৰব ভূমিকা লোৱা বিজেপিয়ে পঞ্চায়ত নিৰ্বাচন পাতিবলৈ কিয় হাত কৰা নাই বুলি প্ৰশ্ন কৰিছে কংগ্ৰেছ নেতা গৌৰৱ গগৈ নগাঁৱৰ পৰা নীলোৎপল বৰা ৰিপোৰ্ট নিউজ 18ভোটযুদ্ধৰ পূৰ্বে মুখ চুপতি ৰণ প্ৰত্যাহ্বানৰ ৰাজনীতিত কংগ্ৰেছ বিজেপি সাংসদ গৌৰৱ গগৈ বনাম মন্ত্ৰী পীযুষ হাজৰিকা দুই ৰাজনৈতিক নেতাৰ মুখ চুপতিৰ পটভূমি নগাঁও লোকসভা সমষ্টি কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ মতে নগাঁও কিয় 14টা লোকসভা সমষ্টিতে থৰক বৰক বিজেপিৰ ভেটি যাৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণক ব্ৰহ্মাস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে শাসকীয় দলটোৱে মই কৈছো তেলনকো মানে পৰাজয় পৰা ভয় খায় তেলনকে গুটে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে তেওঁ 14টা সমষ্টি যে বেয়া হ'বলৈ গৈছে এই কাৰণে লোকসভা নিৰ্বাচনৰ 7 মাহ পূৰ্বে তেলনকে delimitation কৰিলে তেলনকে পঞ্চায়ত নিৰ্বাচনৰ যে তেলনকৰ বেয়া ফলাফল হ'ব সেই কাৰণে delimitation কৰিছে যাৰ ফলত এটা পঞ্চায়ত নিৰ্বাচনটো আমাৰ আহা মাহত পঞ্চায়ত প্ৰতিনিধিসকলৰ টাৰ্ম হেক হ'ব কিন্তু পঞ্চায়ত নিৰ্বাচনৰ কাৰণে তেলনকৰ তৈয়াৰী নাই কেহতিয়া নিৰ্বাচনী ফলাফলৰ উদাহৰণ ডাঙি ধৰি কংগ্ৰেছৰ কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ বিজেপি নেতাজনৰ মতে মুছলমান ভোটৰ বাবে নগাঁও সমষ্টিতে কংগ্ৰেছৰ গৌৰৱ গগৈ আৰু পদুত বৰদলৰ মাজত লাগিছে খোৱা কামুৰা অন্য সমষ্টিত ৰূপহীহাট ঢিং লাহৰিঘাটৰ দৰে ভোটাৰ নাই বুলি মন্তব্য পীযুষ হাজৰিকাৰ যেহেতু ঢিং ৰূপহী এতিয়া কাজিৰঙাত নাই যাক ভোট দি ৰাখিছিল তেওঁটো পলালে নগাঁৱলে গতিকে ক্যান্ডিডেটে যেতিয়া পলালে সাংগঠে যেতিয়া পলালে তাৰ পিছত কিবা লাভ আছে নেকি আমি জিকিম বহুলা গুটৰ ব্যৱধানত জিকিম 3 তাৰিখৰ যে ঢুলটো যে পাতি আছে ফটাই আছিলে 3 তাৰিখৰ ৰিজাল্টৰ ঢুল এটা ফাটি বজাই আছিলে ঢুলটো পাতি গল এটা কোনে কংগ্ৰেছত যোগদান কৰে লিষ্টখন খনকালে দিবলৈকে আহ্বান জনাইছে ইফালে অন্য নিৰ্বাচনক লৈ হগনে খৰব ভূমিকা লোৱা বিজেপিয়ে পঞ্চায়ত নিৰ্বাচন পাতিবলৈ কিয় হাত কৰা নাই বুলি প্ৰশ্ন কৰিছে কংগ্ৰেছ নেতা গৌৰৱ গগৈ নগাঁৱৰ পৰা নীলোৎপল বৰা ৰিপোৰ্ট নিউজ 18